কামৰূপ মহানগৰৰ সহকাৰী আয়ুক্তক নিলম্বন কৰা হৈছে নিলম্বিত সহকাৰী আয়ুক্ত হৈছে বাৰ্বি হাজৰিকা মাধ্যমিক শিক্ষা বিভাগৰ ওএছডি পদটো কৰ্মৰত আছিল বাৰ্বি হাজৰিকা বাৰ্বি হাজৰিকাৰ বিৰুদ্ধে উঠিছিল দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ 31 পলিচিৰ বিদেশৰ প্ৰতিনিধি আনিছিল এই অভিযোগ সিংগাপুৰ আৰু এছিয়ান ডেলিগেশ্যনে আনিছিল এই অভিযোগ ৰাজ্যৰ ভাৱমূৰ্তি নষ্ট কৰাৰ অভিযোগতে হাজৰিকাক কৰা হৈছে নিলম্বন